মই ধুনীয়া ব্যক্তি নহয়, কিন্তু মই কাৰোবাক সহায়ৰ বাবে হাত এখন আগুৱাই দিব পাৰোঁ। সৌন্দৰ্য অন্তৰত থাকে, মুখমণ্ডলত নহয়। এয়া আমি কোৱা কথা নহয়, এয়া কৈছিল ভাৰতৰ এগৰাকী বৰেণ্য ব্যক্তিয়ে, যাৰ আজি হৈছে উপজা দিন। 1931 চনৰ আজিৰ দিনটোতেই জন্মগ্ৰহণ কৰিছিল সেই বিখ্যাত ব্যক্তিগৰাকীয়ে। হয়, আজি ভাৰতৰ একাদশতম ৰাষ্ট্ৰপতি APJ আব্দুল কালামৰ উপজা দিন, যাক ভাৰতৰ মিছাইলমেন বুলি অভিহিত কৰা হয়। ডক্টৰ APJ আব্দুল কালামৰ প্ৰকৃত নাম হৈছে আবুল পাকিৰ জৈনুল আবেদিন আব্দুল কালাম। ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হোৱাৰ পূৰ্বে APJ আব্দুল কালাম এগৰাকী এৰস্পেচ অভিযন্তাৰূপে প্ৰতিৰক্ষা গৱেষণা আৰু বিকাশ সংগঠন আৰু ভাৰতীয় মহাকাশ গৱেষণা সংস্থাত কাৰ্যনিৰ্বাহ কৰিছিল। ডক্টৰ APJ আব্দুল কালাম আছিল একাধাৰে ভাৰতীয় বিজ্ঞানী, ৰাজনীতিবিদ আৰু প্ৰাক্তন ৰাষ্ট্ৰপতি। চিৰস্মৰণীয় পূৰ্বৰ এটি খণ্ডত আমি ডক্টৰ APJ আব্দুল কালামৰ জীৱন সন্দৰ্ভত কথা পাতিছিলোঁ, আৰু আজি ক'ব খুজিছোঁ ডক্টৰ APJ আব্দুল কালামৰ কেইটামান মহান বাণী। তেখেতে কৈছিল, সকলো চৰাইয়ে বৰষুণত গছৰ ডালত আশ্ৰয় লয়, কিন্তু ইগলে মেঘৰ ওপৰত উৰি ডাৱৰক কটাক্ষ কৰে। সমস্যা একেই, কিন্তু সমাধানৰ পন্থাই পাৰ্থক্য আনি দিয়ে। একেদৰে সপোনৰ সন্দৰ্ভত তেখেতে কৈছিল, সপোন সপোন সপোন, সপোনক চিন্তালৈ আৰু চিন্তাক কাৰ্যলৈ ৰূপান্তৰ কৰা। সপোন সেয়া নহয় যি শুই শুই দেখা যায়, সপোন সেয়াহে যি শুবনি দিয়ে। উল্লেখ্য যে 2015 চনত ৰাষ্ট্ৰসংঘই আব্দুল কালামৰ উপজা দিন 15 অক্টোবৰত বিশ্ব শিক্ষাৰ্থী দিৱস ৰূপে পালন কৰাৰ বাবে ঘোষণা কৰিছিল। ভাৰত চৰকাৰে DRDO আৰু ইছৰোৰ লগত চৰকাৰৰ বিজ্ঞান উপদেষ্টাৰ ৰূপত অৱদানৰ স্বীকৃতিস্বৰূপে 1981 চনত পদ্মভূষণ আৰু 1990 চনত পদ্মবিভূষণ উপাধিৰে আব্দুল কালামক সন্মানিত কৰিছিল। ১৯৯৭ চনত ভাৰতৰ প্ৰতিৰক্ষা প্ৰযুক্তিৰ বিজ্ঞানসন্মত গৱেষণা আৰু আধুনিকীকৰণৰ ক্ষেত্ৰত কালামৰ যুগান্তকাৰী অৱদানৰ বাবে ভাৰতৰ সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্ন সন্মানেৰে সন্মানিত কৰা হৈছিল। ডক্টৰ APJ আব্দুল কালামৰ লেখনিসমূহ হৈছে ভাৰতবৰ্ষ 2020, নতুন সহস্ৰাব্দৰ ৰূপৰেখা, অগ্নিৰ ডেউকা, তেজস্বী মন, মিশন ইণ্ডিয়া, অদম্য শক্তি, ইনস্পাইৰিং থটছ আদি। 2015 চনৰ 27 জুলাই তাৰিখে শ্বিলঙৰ ভাৰতীয় ব্যৱস্থাপনা প্ৰতিষ্ঠান বিষয়ত ভাষণ প্ৰদান কৰি থকা অৱস্থাত হঠাৎ অসুস্থ হৈ পৰিছিল আৰু তাৰ কিছু সময়ৰ পিছতেই মৃত্যুক আঁকোৱালি লয় মহান ব্যক্তিগৰাকীয়ে। তেখেতে কৈছিল, তুমি তোমাৰ ভৱিষ্যত পৰিৱৰ্তন কৰিব নোৱাৰিবা, কিন্তু তুমি তোমাৰ অভ্যাস পৰিৱৰ্তন কৰিব পাৰিবা, আৰু তোমাৰ এই অভ্যাসে নিশ্চিতভাৱে এদিন তোমাৰ ভৱিষ্যত পৰিৱৰ্তন কৰিব। আকৌ তেখেতে কৈছিল, কাৰোবাক হৰুৱাবলৈ সহজ, কিন্তু কাৰোবাক জয় কৰাটো অত্যন্ত কঠিন। আজিৰ চিৰস্মৰণীয়ত আমি শ্ৰদ্ধাৰে সোঁৱৰিছোঁ ডক্টৰ APJ আব্দুল কালামক।